তো আজি আমি গৈ আছো শিৱসাগৰ শিৱদৌল, তবলক আমি যাওঁ। এয়া হয় শিৱসাগৰ পুখুৰী, শিৱদৌলৰ উত্তৰ পাৰে উপস্থিত। শিৱসাগৰ বৰপুখুৰীটো 1734ত খনা হৈছিলে। চাব পাৰে এই দলংখন ব্ৰিটিছৰ দিনতে বনোৱা হৈছে। এয়া আমি আহি আহি পালোহি ৰংঘৰ। যদি মোৰ ভিডিঅ'টো ভাল লাগিলে তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰক, আৰু যদি আপুনি এনেকুৱা ট্ৰেভেলিং আৰু ব্লগিং আৰু নলেজেবল কথা জানিব বিচাৰে, ভিডিঅ' চাই ভাল পায়, তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক।